মইনু হম হালুয়া ভাল লাগিলে নাই অকন মানু যদি ভাল লাগিছে হাত চপৈটা পালে ভাল লাগিলে হেতেন আৰু এটা সেই 2012 চন মানতে লিখিছিল এটা গীত তেতিয়া খদিয়াতে সোৱালি জনি ভাল পাই আছিল এই অভাজনে আৰু সেই লাহে লাহে সোৱালি জনি আটৈব ধৰিলে বেলেগ লৰক পাই গল মুখ লাহে লাহে এলাগি কৰিব ধৰিলে মনৰ বেজাৰতে মনৰ খুবতে নদীৰ পাৰলৈ গৈ এটা গান লিখি গাবলৈ চেষ্টা কৰিছিল এনেকৈ শুনি চাওকচোন কেনেকুৱা লাগে ডিব্ৰুগড় নৈয়ে সলালে উখুতি সাগৰলে পাব মোক এৰিলে থাকি যাব অথাই সাগৰ যদি মুখে ঠেলি দিয়া মুখে কন্দুৱাই তুমি আনৰ যদি হোৱা এদিন তুমি নিজে কান্দিবা গানটো লিখিলো বোলো গুৱাহাটীলৈ যাওঁ গানটো কৰি পেলাওঁ গুৱাহাটীত গৈ গানটো কৰিলোঁ গানটো গুৱাহাটীৰ পৰাই ৰাইজলৈ আগবঢ়াই দিলোঁ পিছে মানুহটোহে ঘৰ আহি নাপালোঁ ছোৱালীজনী বেলেগলৈ গ'লগৈ পিছে ৰাজীৱ সতীয়াও কম বস্তু নহয় 15 দিনত ছোৱালী পতাই ময়ো উঠাই দিলোঁ মোৰো ল'ৰা এটা আছে এতিয়া 5 বছৰ হৈছে গতিকে মোৰ এখন ধুনীয়া সংসাৰ আছে এতিয়া সেইবিলাক নাই দুখ সুখ একো নাই কিন্তু মোৰ লগত মোৰ ককাই এজন আহিছে 40টা বসন্ত ইতিমধ্যে তেওঁ পাৰ কৰিলে কিন্তু সহধৰ্মিনী এজনী গোটাব নোৱাৰিলে তেওঁৰ কাৰণে আশীৰ্বাদ হিচাপে আপোনালোকে জোৰ কৰি হাত চাপৰি এটা দি দিয়কচোন সকলোৱে উদিত মোহন চৰাইদেউ জিলাৰ পৰা আহিছে বাইদেউ অকণমান আহকচোন আহক আহক আৰু এজাউৰি হাত চাপৰি দিয়ক দেই সকলোৱে মানুহজন বৰ ৰসাল মানুহ বৰ ৰসাল মানুহ এওঁক এই গামোচা এখন মৰম যাচিব বিচাৰিছে আমাৰ এয়া মানসী বাইদেউৱে বৰ ৰসাল মানুহ আৰু আশীৰ্বাদ কৰক যাতে খুব এইবাৰ এই প্ৰথমতে নহ'লেও শেষৰ ভাগলৈ হ'লেও বহাগৰ শেষৰ ভাগলৈ হ'লেও যাতে ছোৱালী এজনী পায় আপোনালোকে আশীৰ্বাদ কৰক বৰ ৰসাল মানুহ এওঁ ভালপোৱা ছোৱালীজনী কোনোবা অইলত কিবা চাকৰি কৰা এটালৈ গ'লগৈ হেনো যি কি নহওক যিমানেই দুখ নাথাকক যিমানেই ক্ষোভ নাথাকক বিহু বুলি ক'লে মানুহজনে বৰ মানে কিবা হৈ পৰে এওঁ নাচটো বৰ ধুনীয়া লাগে মোৰ গতিকে ইয়াত যিহেতু আমাৰ ছোৱালীবিলাকে নচা নাই গতিকে মই ভাবিছোঁ আমাৰ ডেকাজনে প্ৰথমতে নাচি দেখুৱাই দিয়ক তেতিয়া ছোৱালীবিলাকে উঠে কিজানি নাচিবলৈ হয়নে চাব দেই সকলোৱে ধুনীয়াকৈ চাপৰিটো বজাব মোৰ গীতৰ তালে তালে এওঁ কঁকালটো ঘূৰাই দিয়ক তেতিয়া খুব ভাল লাগিব 1, 2, 3, 4 মই লখিমপুৰ জিলা বুলি ক'লে আমি সকলোৱে জানো বা কদম বাগান গাঁৱৰ কথা নক'লোৱেই এই লখিমপুৰ জিলাৰ ৰাইজৰ মনবোৰ একেবাৰে কোমল আনৰ দুখত দুখৰ সমভাগী হৈ ভাল পায় বুলি মোক মানসী বাইদেৱে কৈছিলে আৰু লগতে মোৰ ভাইটি এটা আছে এইটো ঘৰটো আমাৰ নিপু
তেওক মই 5 বছৰ পাইছো লগতে গতে তেও কৈছে আমাৰ গাঁৱৰ মানুহবিলা বহুত কোমল মানুহ বহুত ভাল মানুহ এটা প্ৰমাণ বৰিয়া দুখন দুখন এখন হাত নহয় দুখন হাত এনেকে লৰাও এদিন তুমি নিজে দোকানিবা তুমি জানানে এদিন তুমি নিজে জজলি পাছালি সরাইদেউ জিলার পৰা গতিকে এওঁলৈ এজাউৰি হাত চাপৰি যদি দি দিয়ে মৰমেৰে খুব ভাল লাগিব বাইদেউ ধন্যবাদ ফাগুনি পলাখৰ ও ৰঙাৰ নাজানো জুন মনি কাল আমাৰ বোকাখাটৰ ৰিপুঞ্জয় গগৈ গোৱা এটা গীত খুব ধুনীয়া বিহু গীত আমি সকলোৱে জানো হয়নে গতিকে ৰিপুঞ্জয় গগৈ গাইছিলে মই গাবলৈ চেষ্টাহে কৰিম আৰু এই গানটো আমাৰ গৌকৰ আমাৰ মেনেজাৰ এইজন শিৱসাগৰৰ পৰা আহিছে মোন মোন অসম মোৰ বন্ধু শিৱসাগৰ আমগুৰিৰ পৰা আহিছে এজাউৰি হাত চাপৰি দিলে ভাল লাগিব আৰু মৰমেৰে এখন গামোচা আমাৰ বাইদেউ আগবঢ়াইছে এওঁ কিন্তু বেয়া নেনাছে ও ফাগুনি পলাখৰ ৰঙাৰ নাজানো জুন মনিৰ কালৈ মন সেইকাৰণে পাততে পৰখন যোগালতে
মরম লগাই লগাই ও মাজনি মাজনি পরিদি পাগলি এ মাজনি কইদি পাগলি এ মাজনি মাজনি জিদি না তোমা অকল হরে হরে কাখতে পা বাহি হাই তো কমাই দিব মনিত মরম লগাব খুজিছো এইবার কদম বাগান গাঁৱৰ টুকুৰা কিমান ছোৱালী দেখিছো হয়নে মই বাৰু বিয়া পতা মানুহ আমাৰ মাজত কিন্তু ডেকা ল'ৰা অভাৱ নাই এই বাঁহী বজাই আছে নাহৰকটীয়া চাচনীৰ জীৱন কোঁৱৰ তেওঁকো এখন ফুলাম গামোচাৰে আমাৰ নৌবৌৱে এয়া মৰম যাচিছে চাওঁ এফালে এফালে আছোন এই জীৱন কোঁৱৰে এজাউৰি হাত চাপৰি দি দিয়ে সকলোৱে সেইফালে চা কোনোবা ছোৱালী পচন্দ হৈছে নেকি ডাইৰেক্ট কৈ দে এ হৈছে মৰম লগাই লগাই মই চামগে ৰ তই বাঁহীটো বজাও ও মাজনী কৰি দিম পাগলী হে মাজনী যিদিনা তোমাক অকল হৰে কাষতে পা পাছৰখিনিও ঠিক আছে মই ভাবিছো ৰাস্তাত থিয় হৈ থকা সকলো ঠিক আছে কিন্তু এই আগফালে বহি থকা যিসকলে চকীত বহি আছে এওঁলোককহে কিবা ঘৰত কাজিয়া লাগি অহা যেন লাগিছে হয় নহয় এই বহি থকাসকলৰ কাৰণে হাত চাপৰি এটা দি দিয়কচোন সকলোৱে কাজিৰঙা গাব লাগিব মৰম লগাই লগাই এ মৰম লগাই লগাই মাজনী কৰি দিম পাগলী ও মাজনী কৰি দিম পাগলী মাজনী কৰি দিম পাগলী মাজনী দিদিনা তোমাক অকল কৰে কাষতে মৰম কৰি কৰি এ মৰম কৰি কৰি ও মাজনী হাঁহিৰে মাজনী মৰমে কন্দুৱা মাজনী মূল নদী তৈয়ন অতিবাহী মৰম লগাই লগাই এ মৰম লগাই লগাই মাজনী কৰি দুইজনৰ কাৰণে হাত চাপৰি এটা দি দিয়কচোন সকলোৱে
ও কাহিলি পুয়াতে জানোই এ জানোই ও জানোই হুনা নাঙ্গল ঝুমুলিলো শুনিছে নাই গানটো শুনিছে নাই শুনিছে নাই আৰু আমাৰ সেই টিঙৰ তলত বহি থকা সকলৰ কি হৈছে ও কাহিলি পুয়াতে জানোই কাহিলি পুয়াতে জানোই এ জানোই ইমান ধুনীয়া ছোৱালী এজনী ইয়াতে বহি আছে বুজিছে নাই নচা নাই সেইটো কাৰণে বেয়া লাগিছে কাজিৰঙাটো লগামি মৰম লগা ভণ্টীজনী নাজানো কথ আছে নেকি কোনোবা জান ও তোমাৰ মৰম নাচিবলৈ নাজানা কি নাম তোমাৰ লাকি গগৈ ও লাকি নিয়ৰত নিতিবা ও তোমাৰ পানী লাগিব ও সুতৰ গতুলা পানে ও দেহা কলা পৰিব তুমি অকণমান ওলাই আহি দিলে ভাল লাগিব আহা আহা এওঁ কাৰণে হাত চাপৰি দি দিয়কচোন সকলোৱে এওঁ মানে মনতে অকণমান সংকোচ কৰিছে কিয় মেখেলা চাদৰ পিন্ধি নাহিলো বুলি একো নাই যেনেকৈ নাচিব পাৰে ময়ো লং পেণ্ট পিন্ধি গাই আছো হয় নাই বোলো লাকি ভণ্টি নিয়ৰতে নিতি দিবা ও তোমাৰ পানী লাগিব ও চোকাৰত মোলা বান্ধে ৰেহা কলা পৰিব বন্ধু তুমি লগতে সহযোগ কৰি দিয়া ও লাকি ভণ্টি নিয়ৰতে নিতি দিবা আচ্ছা তোমাৰ কোনে কয় বাগান গাঁও ছোৱালী নাচিব নাজানে বুলি হয় নহয় কেতিয়াবা এনেনো দুখ লাগিব জানি বুজি পাবা জানো ধন্যবাদ বহুত ভাল লাগিলে আপুনি বা কেঁচুৱা লৈ আছে বাদ দিলো হয় নাই বাকী সকল এফালে কেঁচুৱা লৈ আছে মানি লৈছো বাৰু অকমান অকমান থিয় হৈ দিলে ভাল লাগিব বিহু বিহু তেতিয়া লাগিব অকমান থিয় হৈ দিলে থিয় হৈ দিলে বিহু বিহু লাগিব তেতিয়া কাজিৰঙা বৰ ধুনীয়া একুৰেই নাই তুলনা তাতোতকৈ ধুনীয়া তোমাৰ কেঁচা সোণৰ টুকুৰা তেতিয়া বিহু বিহু লাগিব অ যাব পাৰি ওৱান টু ওৱান থ্ৰী কাজিৰঙা
ধুনীয়া ছোৱালীকেইজনী বহি আছে ইয়াত নচা নাই এইটো কিন্তু বৰ বেয়া কথা হৈছে এইফালে ভনীকেইজনী কিয় দিয়া অকমান মাস্ক লগাই থৈছে চিনি নাপাম বুলি গোটেইকেইজনীকে চিনি পাইছো মই আহা আগলে আহা আহা ওই আহা নাচি নাচি গাভৰুতে নাচিছিলে নে গাভৰুতে নাচিছিলে এই এনেই কৈছে আপোনাক মাকক হওক কওকচোন মাক হওক হাতীনগৰ হাতী হাতীনগৰ মানে গুৱাহাটী আগাম কি লিখে বৰা বৰাটো ধেৰ লিখে এতিয়া যি হলেও আমি যোৰহাটৰ যোৰহাটৰ ছোৱালীয়ে যদি নাচিব নাজানো বুলি কয় তাততকৈ আৰু লাজৰ কথা নাই ঐ আকৌ হেৰা পিয়নী মৰিলে অকলে কওঁগে ঐ বিয় হেৰা পিয়নী কি খাই মৰিলে কি খাই মৰিলে শদিয়া শদিয়াৰ পৰা আহিছো এপাক নেনাচিলে কিন্তু বৰ বেয়া লাগিব কিয় একো নাই ল'ৰাই গান গাইছো মাকে নাচিব লাগে ইমানে কথা আকৌ হেৰা বিয়নী
ভাল লাগিলে এ কেনেকুৱা লাগিছে অকমান হলো ভাল লাগিছে নে বলো কদম বাগানৰ ৰাইজে বলো কদম বাগানৰ ৰাইজে ৰাজীৱ ফটিয়াৰ গীত শুনিছে বলো নাজানো কিমান পাইছে মজা যদি ইমান ফিউ যদি ভাল লাগিছে হয় হয়তো কৈ দিব তেতিয়া ভাল লাগিব দেই বলো সকলো ৰাইজে মোৰ গীত শুনিছে নাজানো কিমান পাইছে মজা ولكنك تجد انك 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 تجد ان